নমস্কাৰ বন্ধুসকল, আজি আমি শিকিম থাম্বনেল কেনেকৈ লগায়। থাম্বনেল কি বস্তু? বহুত মানুহে মোক সোধে যে দাদা থাম্বনেলটো কি বস্তু, থাম্বনেল ভিডিঅ'ত লগাই কেনেকৈ। মোৰ নতুন চেনেল এটা খুলিছোঁ, তাত মই থাম্বনেল লগাব পাৰি থকা নাই। আচলতে থাম্বনেলটো কি বস্তু, থাম্বনেল লগাই কেনেকৈ। বহুত ভিডিঅ'ত দেখোঁ আপোনাৰ স্ক্ৰল কৰিলে চাওঁ যে ফটোত কিবা কিবি লিখা থাকে, কিন্তু তাত ক্লিক কৰাৰ পিছত বেলেগ ভিডিঅ' আহে, কিন্তু থাম্বনেলটো আমি কেনেকৈ বনাই বা সেইটো বস্তু কেনেকৈ বনাই আমি গম নাপাওঁ। আচলতে আজি আমি সেইটো টপিকৰ ওপৰত আকৌ কথা পাতিম যে থাম্বনেল লগাই কেনেকৈ। তে বন্ধুসকল, বিকি ৰহমান চেনেললৈ আপোনালোক স্বাগতম জনাইছোঁ। ভিডিঅ'টো ভাল লাগে যদি লাইক কৰিব, শ্বেয়াৰ কৰিব, ছাবস্ক্ৰাইব কৰিব। আহক আমি ভিডিঅ'টো আৰম্ভ কৰোঁ। আচলতে বন্ধুসকল, এটা নতুন আপুনি চেনেল যেতিয়া নতুন চেনেলত আপুনি ভিডিঅ' আপলোড কৰে প্ৰথমবাৰৰ কাৰণে, তেতিয়া আপুনি থাম্বনেল লগাব নোৱাৰে, কাৰণ আপোনাৰ ফোন নম্বৰৰ লগত আপোনাৰ চেনেলটো ভেৰিফাইড নাথাকে। আচলতে আপুনি থাম্বনেল যদি লগাব হয়, তেনেহ'লে আপুনি প্ৰথমতে ফোন নম্বৰৰ লগত আপোনাৰ চেনেলটো ভেৰিফাইড কৰিব লাগিব। ভেৰিফাইড কৰিলেহে আপুনি ফটো এখন বনাই পেলাই তাত কিবা কিবি লিখি আপুনি থাম্বনেলটো এই ভিডিঅ'ত এড কৰিব পাৰিব YT ষ্টুডিঅ'ত গৈ পেলাই। আচলতে আজি মই সেইটোৱে শিকাম যে আপুনি YT ষ্টুডিঅ'ত গৈ পেলাই থাম্বনেল কেনেকৈ লগাব লাগে আৰু ফোন নম্বৰ ভেৰিফাইড কেনেকৈ কৰিব লাগে। তে বন্ধুসকল, ভিডিঅ'টো সম্পূৰ্ণ শেষলৈকে চাই থাকিব। বন্ধুসকল, আপোনালোকে ফাৰ্ষ্ট আপোনাৰ মোবাইলৰ গুগল ক্ৰমটো খুলি ল'ব। খুলি লোৱাৰ পিছত আপোনাৰ তাত চাব কিনাৰতে আপোনাৰ প্ৰফাইলৰ লগ'টো ওলাব। তাত আপোনাৰ কাষ্টমাইজ চেনেল বুলি থাকিব, মেনেজ ভিডিঅ'জ বুলি থাকিব। প্ৰথমত আপুনি কি কৰিব, আপোনাৰ ইউটিউব চেনেলটোত ক্ৰমত গৈ পেলাই আপুনি ডেস্কটপ মোড কৰিব। ডেস্কটপ মোড কৰিলেহে আপোনাৰ মানে কি এইটো কম্পিউটাৰৰ নিচিনা ওলাব, নহ'লে মোবাইলত যোনটো আপোনাৰ ইউটিউব খুলি যায় সেইটো ইউটিউবে ওলাই যাব। কিন্তু আপুনি ডেস্কটপ মোড কৰি ল'লে আপুনি আৰামছে লগ ইন কৰিব পাৰিব, ইউটিউব আপুনি চাব পাৰিব মোবাইলতে ডেস্কটপ মোড কৰি পেলাই। এতিয়া চাওক বন্ধুসকল, মোৰ ইউটিউব চেনেলটো মই আগতে ডেস্কটপ মোড কৰি থৈছিলোঁ, সেইকাৰণে ডেস্কটপ মোড কৰাৰ কাৰণে আগতে হৈ আছে, কিন্তু মই এইবোৰ এতিয়া আপোনালোকক দেখুৱাবলৈ আকৌ ডেস্কটপ মোড কৰি পেলাই দেখুৱাইছোঁ যে ক'ত কৰিব লাগে। এনেকৈ ডেস্কটপ মোড কৰি লোৱাৰ লগে লগে আপোনাৰ লোডিং ল'ব। চৰি, নেটৱৰ্কটো মোৰ অলপ মানে শ্ল' হৈ আছে বন্ধুসকল। তেতিয়া আপোনাৰ কি হ'ব, আপোনাৰ চেনেলৰ আকৌ পেজটো খুলি যাব। আপুনি কেইটা ভিডিঅ' আপলোড কৰিছে, কি কৰিছে, চব ওলাই যাব। তাতে আপোনাৰ প্ৰফাইল এটা থাকে, প্ৰফাইলটোত আপোনাৰ ভেৰিফাই অপশ্যন এটা থাকে। সেই ভেৰিফাই অপশ্যনটো গ'লে আপোনাৰ মোবাইলটোত মানে আপোনাৰ চেনেলটো শ্ব' কৰিব যে আপোনাৰ চেনেলটো ভেৰিফাইড হয়। আৰু যদি মনিটাইজেশ্যন অন থাকে তেনেহ'লে ৰাইট চিন ট্ৰিক মাৰ্ক এটা দিয়া থাকিব, কিন্তু আপোনাৰ ভেৰিফাইড নোহোৱা চেনেলত অনলি ভেৰিফাইড বুলি লিখা থাকিব। আৰু যদি আপোনাৰ কিবা কাৰণত যদি ভেৰিফাই চেনেল নহয়, তেনেহ'লে মই আপোনাক দেখুৱাই দি আছোঁ ক'ত যাব লাগে, ক'ত ভেৰিফাই কৰিব লাগে। মই সেই দেখুৱাই দি আছোঁ। আপুনি এই প্ৰফাইলৰ ইয়াত চাওক, মোৰ এইটো চাওক লিখা আছে, দেখিছেনে? সৰু প্ৰফাইলটো দেখিছেনে? তাত এইটো মোৰ ভেৰিফাই, যদি ভেৰিফাই চেনেল হয়। যদি আপোনাৰ ভেৰিফাই নাথাকিলেহেঁতেন ইয়াত আপোনাৰ ভেৰিফাই কৰা অপশ্যন থাকিলে হয় আৰু ফোন নম্বৰ এড কৰা অপশ্যন থাকিলে হয় বন্ধুসকল। তে ভেৰিফাই কৰা একদম সহজ হয়। আপুনি ইউটিউবত ডেস্কটপ মোডত গৈ পেলাই প্ৰফাইলত গ'লে আপুনি গম পাবই, দেখা পাবই। আশা কৰিলোঁ বন্ধুসকল আপোনালোকে এই ভিডিঅ'ৰ দ্বাৰা গম পালে যে থাম্বনেল কেনেকৈ লগাব লাগে, ফোন নম্বৰ আপোনাৰ ইউটিউব চেনেলৰ লগত ভেৰিফাইড কেনেকৈ কৰিব লাগে। তে বন্ধুসকল, আজিলৈ ইমানখিনি। আশা কৰোঁ আপোনালোকে আজিৰ ভিডিঅ'ৰ পৰা কিছু কথা গম পাইছে, আৰু মোৰ এই চেনেলটো ছাবস্ক্ৰাইব কৰি দিব। আগলৈ যদি আপুনি ইউটিউবৰ বিষয়ে কিবা জানিবলৈ বিচাৰে, এই চেনেলত পাই থাকিব। মই নতুন নতুন ভিডিঅ' ইউটিউব ৰিলেটেড আপলোড কৰি থাকিম। তে আজিলৈ ধন্যবাদ। জয় আই অসম।